বেশি হয় নেকি নাই মোবাইল হে আই গ্লাস গ্লাস নাই সিরিয়াসলি মিলছে সিরিয়াসলি দিন দা हेलो बंधु बान्धवी पुनपुनमें मोर चेनेल आपनलोक सकलोके स्वागतम जानाइछो आरु आजि भिडिओटो अकमान चाइ पेलाय गमे पाइछे आजि ग्लास नहुआ कय मेकअप करिम तो आपनलोके भिडिओटो स्किप नकराके हेखलेके चाइ देखिबो। हेलो बंधु बान्धवी पुनपुनमें मोर चेनेल आपनलोक सकलोके स्वागतम जानाइछो आरु आजि एटा भिडिओ बनाम सेलेन्स भिडिओ। तो सेलेन्स भिडिओटो होइसे मेकअपर माने विदाउट ग्लास माने ग्लास नाय रु आइना छबो नुवारि आइना नुसुवाके मेकअप करबो लागिब पारिने नतुन नतुन चेलेज पा तो आज चेलेज भिडिओ बनबा ट्राई कर पा क्या कभी नतुनक बोले भूतर निचिना देखी तो हो गल गंदा लेतेरा टीसु ये तो फार्ष्ट शुरू हो जा फार्ष्ट फार्ष्ट क्रीम तो अकमान लगे लो टनर तो ना कि टनर तो आल टनर लगे निकी क्रीम अलग प्रथम लगे लो एलोवेरा जेल एलोवेरा जेल पूरा इन दी शुक टाइम लगे मोर फार्ष्ट स्टेप कमप्लीट तो पीछे पीछे तुम्हें फाउंडेशन बैंग साला प्राइमर से फिट मी फाउंडेशन प्राइमर नाइ फिट मी फाउंडेशन लगाई लसु एतो लगाई लम कैमरा में नहीं कम बस और मोबाइल मोबाइल है आई ग्लास ग्लास नाइ गम ना पाउ दे अंदाजा माने इमान माने आमी पूरा एकदम की लगाम ना जानु आरो किस ना फाउंडेशन तो मोर लगत अलग मिले गाइस एकदम
বগা মানুহৰ মানে তাই লগত তাই লগত বহুত মানে নাই নাই নহয় মোৰ লগত তো নিমিলে তাই লগত মিলছি বাৰু মোৰ লগত তো নিমিলে মোৰ লগত তো নিমিলে পাতল টাইপ লাগিছে হসাকে নিমিলে পারফেক্ট মানে দুইটা মানে কম্পিটিশন আৰু অকণ মিক্স হৈ গৈছে হাতে দাদ দাদ স্কিপ একো হব নোৱাৰে ন স্কিপ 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 নহব স্কিপ হলে দেখোন মেকামে নহব বহুত ধুনীয়া লাগা আছে গম পাইছো কথাতে গম পাইছো মই তাইকো মই কব নোৱাৰো তাইও মোক কব নোৱাৰে যদি কয়ে দিওঁ ন কি হব কিন্তু এনেকে এটা হিং দিব পাৰিম যে মিলিছে মিলা নাই এই দুটা হল ত মোৰ ছেকেণ্ড ষ্টেপো কমপ্লিট এতিয়া মই এয়া লগাম ব্লাছাৰ কৰিম নাই নাই এইটো বহুত ধুনীয়া হৈ আছে তো এইবাৰ মই লগাম আই শ্বেডো আৰু আই শ্বেডোটো আই শ্বেডোটো দুইটাৰে সমানে হ'ব স্মকি আইজ হ'ব লাগিব স্মকি আইজ প্লেন কৰি লৈছো মই একো দেখিছিলো মানে গ্লাছো নাই তই অলপে দিছা দেখো বহুত ধুনীয়া হৈ আছে মই তাকে চাইছো তোৰ ঘৰত গ্লাছত চাইছ নেকি বোলো গ্লাছটো নাই বতো তস্মকি আছো কাৰণে প্ৰথমতে মই প্ৰথমতে অৰেঞ্জটো ধুনীয়াকে দি ল'ম ক্লাছ নাই আঙুলিটো লৈ কিনে তাৰপিছত মই প্ৰথমতে লিপষ্টিকটো লগাই লওঁ লিপষ্টিকৰ অবিহনে মেকআপ আধি ভৰোৱা কি
লিপষ্টিক এইবাৰ লাষ্ট আইনা এইটো অলপমান চবতকে তাত চকুটো প্ৰথমতে চাই লম চকুটো চাই লম বহুত ধুনীয়া সেইটো কৰিলেহে গম পাম তাই কিমান পানীৰ মাছ মানে তোমাৰ আইনা চাও চাও লাগি আছে আইনাখন শেষত চাব পাৰিম হাইলিটা দিলো অলপ জুম কৰি দেখাই দিব এতিয়া আমি আইনাখন চাম অকমান ধুনীয়াকে দুজনী চাম তাৰ আগত আপোনালোকে চাই লওক এইটোতো তোৰ হব আঙুলি ইউজ কৰি কিনে অলপতো মিষ্টেক কৰ মিষ্টেক নহ'লে কেনেকৈ হ'ব ন পাৰফেক্ট একদম আইনা নোচোৱাকৈ পাৰফেক্ট অচোন মোৰ গ্লাছখন লৈ আজা লৈ আইনা মোৰ বেছি কমলা কমলা হ'ল নেকি গ্লাছ আনকে চুটকি মাৰি মেকআপ চাওক আৰু মোৰটো চাওক মোৰটো নিশ্চয় একদম খাটিয়া হৈছে তাই ধুনীয়া হৈছে তো এতিয়া গ্লাছত চাম আমি শুনো গ্লাছখন নাই গ্লাছত চাম প্ৰথমতে চকুটো লাগি গৈছে এই চা পুৰা পাৰফেক্ট চা মোৰ চা এইটো চা লাগি গৈছে অলপ আৰু মোৰ চা অলপ লাগিল হলেও পাৰফেক্ট মানে টেন তাই নাইন মান পাই যাব আৰু মই চাগে দুই মান পাম দুইটো হব তোৰ ভাল হৈছে খালি দুই মান পাম লিপষ্টিকটো চা আৰু ফাউণ্ডেশ্যনটো নিমিলে তাৰপিছত অ' ইয়াত নাকটো লাগিল দেখোন এই তোৰ এইটো লাগিছে আৰু স্মকিও নাই এনেই নামত এইটো স্মকি স্মকি অলপ লাগি আছে
তো স্মকি নাই হোৱা আরে ঠিক ঠাক কোনবা মানে কবাত যাবা লাগা হল তাতকে তো ডাইরেক্ট হলো না সময় এটা কথা কও যদি এই কবাত যাব লাগা হল ক্লাস ক্লাস না এইবা পারফেক্টে পারি না কিন্তু মানে কি আইছে যে যদি আমি নলগাকা বারু ফাউন্ডেশন নি লগে ভাত করতে দুনিয়াতে হয়ে যাব কিন্তু মুর মুখ সব মুখ উলাই বলে ভূত বুলি হে কব এটা কেনে গা হল গাতুর লগত মুখে নলব নি মিলে হলে কোনে আজির চ্যালেঞ্জ উইদাউট ক্লাস নুয়া কই মানে ক্লাস নুয়া কই মেকআপ এ পারফেক্ট আছে আজি লাই মানে নেকি আৰু আমি চ্যালেঞ্জ লৈ আৰু আৰু নতুন নতুন চ্যালেঞ্জ লৈ আহিম দুজনী আজি এটো চ্যালেঞ্জ দিলো আপোনালোকৰ কেনে লাগে কমেন্ট কৰি পেলাই জনাব লাইক কমেন্ট কৰিব আজি লাই মানে বাই বাই নতুন বিলাকে প্লিজ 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 মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব না পাহৰিব আজি লাই মানে নেক্সট ভিডিঅ' চ্যালেঞ্জ ভিডিঅ'ত লগ পাম আজি লাই বাই বাই কেনে লাগিছে কমেন্ট কৰিব